চাওক কৈ বন্ধু, আপোনালোকে পুণ্যদেৱীৰ কবিতা পুথি আপোনালোকে দেখিলে। পুণ্যদেৱীৰ কবিতা পুথি এইখন স্বনিৰ্বাচিত কবিতা সংকলন ছৈ দিয়া সপোনৰ জোনাক। কবিতা পুথি তেখেতে মোক ডিচেম্বৰ মাহতে উপহাৰ দিছিলে মৰমৰ শুভেচ্ছাৰে ভাতৃ আমিনুৰলৈ বুলি। বাইদেউলৈ আন্তৰিক ধন্যবাদ জনাই। কাব্যম প্ৰকাশন যোৰহাটৰ পৰা কিতাপখন ওলাইছে, আপোনালোকে সকলোৱে কিনিব, চাব, পঢ়িব। মই কবিতাটো পাঠ কৰি দিছোঁ। তাৰে এটা কবিতা থপিয়াই মই আগতীয়াকৈ কোনো প্ৰস্তুতি নোলোৱাকৈ পাঠ কৰিছোঁ, শেষ খোকোজা থাকিব পাৰে। মূল উদ্দেশ্য হ'ল কবিতা পুথিখনি আপোনালোকৰ লগত চিনাকি কৰাই দিয়া। মোৰ ভাল লাগিব, বাইদেউক অশেষ ধন্যবাদ জনাই। মই কবিতাটো পঢ়িব এটি কবিতা পঢ়িবলৈ ওলালোঁ। কবিতাটোৰ নাম ৰামেশ্বৰমৰ সাগৰ তীৰত। হীৰাৰ দৰে চিকমিকাই থকা বলুকাৰ দলিচাত বহি মই চাই আছো দূৰলৈ। সেই ৰিণিকি ৰিণিকি দেখা দূৰণিৰ পৰা মোৰ দৃষ্টিৰ বুকুচাত বহি দৌৰি আহিছে এজাক শুকুলা ঘোঁৰা। সেউজীয়া দলিচা এখনৰ ওপৰেদি দৌৰি দৌৰি আহি ঘোঁৰাজাক পুনৰ উভতি গৈ ডুব দিছে নীলা চিয়াঁহীত। হয় মেছেঞ্জাৰ টিক টিং টিঙাই আছে, মই কাটি লৈছোঁ। হয় তিনিবৰণীয়া ইয়াত সাগৰৰ পানী, নীলা সেউজীয়া আৰু সুমথিৰা বৰণীয়া, ইপাৰে স্বৰ্ণলংকা, তাৰে পৰা ধপলিয়াই আহে বিশাল উৰ্মিমালা যেন এপাল শুকুলা ঘোঁৰা। ৰাৱণৰ দেহৰ পৰা আহিছে মোৰ কাষলৈ সীতাৰ বাতৰি লৈ, মই চাই আছোঁ দূৰলৈ, বহু দূৰলৈ। কৈ বন্ধুসকল, এয়া পুণ্যদেৱীৰ কবিতা পুথি, আপোনালোকে কিনিব, পঢ়িব, কবিক উৎসাহিত কৰিব, কবিৰ কাব্য জীৱনৰ উদ্গতি জনাই, সাফল্য জনাই এই কবিতা জনালোঁ। আজি এটা জনাই এই কবিতা পাঠৰ অনুষ্ঠান সামৰিলোঁ।